হয় দেখুৱাইছে। আজি সেল হেল গ্রুপৰ মিটিং ঠায়ে ঠায়ে তেখেতসকলে পাতিছে, সেল হেল গ্রুপবিলাকক সকাহ দিবৰ কাৰণে তেওঁলোকৰ হাতত চৰকাৰে টকা পঠিয়াই দিছে বুলি মিছা কৈ তেখেতসকলে কৈ পেলাই আমাৰ মিটিংখনত আহিব লগা আমাৰ আই ভনীসকলক তেওঁলোকে আবদ্ধ কৰি ৰাখিছে। আজি মই আপোনালোকক কব খোজো, যিসকল আই ভনীসকলক সেল হেল গ্রুপৰ নামত পইচা দিছে তেখেতসকলে ডিটিচিৰ বৰা দিয়া বুলি আজি মিছা কৈ দাবী কৰি লৈছে। এইটো আচলতে নহয়। এই সেল হেল গ্রুপ যিবিলাকে পইচা পাইছে অসম চৰকাৰ ভাৰত চৰকাৰৰ পৰা ডাইৰেক্ট অহা পইচা, সেইবিলাকে বিটিচি চৰকাৰক আজি বিচিডিচি চেয়াৰমেনসকলে মিছাকে তেওঁলোকে দিয়া বুলি দাবী কৰি আমাৰ সেল হেল গ্রুপৰ লগত জড়িত টকা আই ভনীসকলক নিজৰ খৰ্চত ৰাখি ৰাজনীতি কৰিবৰ কাৰণে তেখেতসকলে আৰম্ভ কৰিছে। মই আপোনালোকক আজি কব খোজো, যিসকল আমাৰ আই ভনীসকল আছে, যিসকলৰ সেল গ্রুপ আছে, সেল হেল গ্রুপ আছে, আপোনাসকলে বিটিচি চৰকাৰ, আপোনাসকলে বিচিডিচি চেয়াৰমেন মেম্বাৰ সকলৰ তেওঁলোকে কোৱাৰ দৰে সেল হেল গ্রুপৰ পইচা নাপায়। পইচা আপোনাসকলক এছ এল এল এমৰ এন আৰ এল এমৰ অফিচাৰসকলেহে দিয়ে। গতিকে সেল হেল গ্রুপ টকাবিলাকে সদস্যাসকলে আমাৰ বি চি ডি চি বি ডি চি চৰকাৰৰ ই এম চি এম সকলক ভয় কৰি পেলাই তেওঁলোকে আবদ্ধ কৰাৰ কাৰণে তেখেতসকলৰ কব্জাত আমাৰ মানুহবিলাকে যাব নেলাগে। আৰু আপোনাসকলক সহায় কৰিবৰ কাৰণে আমি আছো। যিসকল সেল হেল্প গ্ৰুপ আছে আপোনাসকলৰ পইচা পোৱাৰ ৰাস্তা সুচল কৰিবৰ কাৰণে আমাৰ এম চি এম সকল আছে, আমি আছো। আমি চৰকাৰৰ লগত আলোচনা কৰি এন আৰ এল এমৰ অফিচাৰবিলাকৰ লগত আলোচনা কৰি কেনেকৈ দিয়াব লাগে ইয়াৰ ব্যৱস্থা আমি কৰি দিম। গতিকে আমাৰ বি চি ডি চি ই এম জি এম সকলৰ কথামতে আপোনালোকে বহি কৰি আমাৰ মিটিংখনত আমাৰ দলবিলাকৰ কাম কাজত ধোৱাৰ পৰা বিৰত থাকিব নেলাগে। আজি তেখেতসকলে যিসকল আমাৰ হিতাধিকাৰীসকলে গোহৰ বাৰী পাই গোহৰ পাইছে, গোহৰ পাইছে, এইসকলক আজি তেখেতসকলে ধমক দিছে। যিসকলে আজিৰ এই বি পি এফৰ মিটিঙত যাব, যিসকলে আহিবৰ কাৰণে ওলাইছিলে, এইসকলক তেখেতসকলে কৈছে যে যদি মিটিংখনত যোৱা হয় আপোনালোকৰ পইচা কথা যাব, তোমালোকৰ পইচা কাটি দিম, তোমালোকৰ নাম কাটি দিয়া হব, যিমানখিনি পইচা সোমাইছে একাউণ্টত সেইখিনি পইচাকো আপোনালোকক দিয়া নহব বুলি আজি তেখেতসকলে ভাবুকি প্ৰদান কৰিছে। মই আজি আপোনালোকক তাত যদি কব খোজো, মই আজি বি টি চি চৰকাৰৰ আপোনাসকলে হিম্মত যদি আছে কাটি দিয়ক, আমিও আপোনাসকলৰ ওপৰত কি ব্যৱস্থা লব পাৰো, আজি আমি এই সকলৰ বিৰুদ্ধে কেনেকুৱা ধৰণৰ পদক্ষেপ লব লাগে আমি লবলৈ সাজু। গতিকে একো চিন্তা কৰিব নালাগে। সেইদিনাখন আমাৰ গামবাৰী বিলৰ মিটিঙত মই যেতিয়া কলো কচুগাঁও ব্লক হিতাধিকাৰীসকলে যদি খাটি দিয়ে তেওঁলোকৰ বিৰুদ্ধে আইনী ভাৱে হওক চৰকাৰী ভাৱে হওক কেনেকুৱা ধৰণৰ ব্যৱস্থা লব লাগে ইয়াৰ কাৰণে মই আছো বুলি চেলেঞ্জ দিয়াৰ পাছত মই ডি চি লগত কথা পাতিম বুলি কোৱাৰ পাছত ডি চি মহোদয়ে কি কৰিলে, এক সপ্তাহৰ ভিতৰতে খাটনিভাৱে তিনিটা আমাৰ মানে কি কয় গোসাইগাঁও দতমা কোকলা আমাৰ দেৱীতলা ৰূপচি মহামায়া এই ব্লকবিলাকৰ বি ডি অসকলক মাতিলে, যিমান জি আৰ এছ আছে চবকে মাতিলে, যিমান ইঞ্জিনিয়াৰ আছিল তেখেতসকলক মাতিলে, যিমান এইসকল আছে তেখেতসকলক মাতিলে, ডি চি ডাঙৰীয়ে ডাইৰেক্ট ধমক দিলে যদি কোনোবা হিতাধিকাৰীসকলৰ নাম যদি আপোনালোকে কাটি দিয়ে, কোনোবা হিতাধিকাৰীসকলৰ ঘৰৰ
পয়সা যদি আপনাদের নিদিয়াকে থাকে তেনে হলে আপনার সকল যিকোনো মুহূর্ততে মই চাকরি কথা দিম বলে ডিসি ডাঙরিয়ায় ডাইরেক্ট ভাবুকে প্রদান করিলে আর তেতিয়ার পর ইহতে কাকো অসুবিধা করব নয়।